যদি হিন্দুৰ ডিএনএ তেওঁৰ গাত থাকিলহেঁতেন তেওঁ কেতিয়াও নাযায়। আটাইতকৈ ধুৰন্ধৰ নিচাখুৰ ব্যক্তি যিজনে 5000 বছৰে এটা আমাৰ কৃষ্ণ মন্দিৰ, সেই কৃষ্ণ মন্দিৰটোক ধ্বংস কৰি পেলালে, সেইজন কেনেকৈ আমাৰ পূজিত হ'ব পাৰে? সেই জীয়াই থকা 83 বছৰ কালত তেওঁ দেশৰ কাৰণে কি এনেকুৱা এটা কাম কৰিলে, হিন্দুৰ কাৰণে কি এনেকুৱা এটা ভাল কাম কৰিলে? তেওঁ মুছলমান এটা লুটেৰা আফগানিস্তানৰ পৰা এজন ইংৰাজ বিষয়ে তেওঁক আমদানি কৰি লৈ আহিছিল। যাৰ হিন্দুত্ব নাই, যি হিন্দু নহয়, যাৰ মাক বাপেকৰ ডি এন এ নাই, সেই মানুহবিলাকে এই কি কয় সাই বাবা মন্দিৰলৈ যায়। মোৰ নাম শ্ৰী যুগলচন্দ্ৰ দেৱ গোস্বামী। মই জখলাবন্ধা সত্ৰৰ বৰ্তমান সত্ৰাধিকাৰ। এটা কথা হ'ল, শুনক, আমাৰ ভাৰতবৰ্ষৰ ইতিহাসত আমি যিটো পৰম্পৰাক চলোঁ, সেই পৰম্পৰাটোক কয় হিন্দু সনাতনী পৰম্পৰা। আৰু সেই হিন্দু সনাতনী পৰম্পৰাৰ 4খন বেদ, 18খন পুৰাণ আৰু 26খন সংহিতাৰ ওপৰত নিৰ্ভৰ কৰি, এই 26খন সংহিতাত আমাৰ কোন দেৱতা হ'ব পাৰে আৰু কোন হ'ব নোৱাৰে তাত সুন্দৰকৈ লেখা আছে। গতিকে এটা কথা আপোনালোকক মই ওলটাই সুধিছোঁ, এজন হত্যাকাৰী, এজন লুটেৰা আৰু এজন আটাইতকৈ ধুৰন্ধৰ নিচাখুৰ ব্যক্তি যিজনে 5000 বছৰে এটা আমাৰ কৃষ্ণ মন্দিৰ, সেই কৃষ্ণ মন্দিৰটোক ধ্বংস কৰি পেলালে, সেইজন কেনেকৈ আমাৰ পূজিত হ'ব পাৰে, সেইটোৱে আপোনালোকে উদাহৰণ দিয়ক। মই এইটোৱেই বুজাব বিচাৰিছোঁ, আজি এই যিটো হিন্দুৰ বিৰুদ্ধে জেহাদ চলি আছে, সেই জেহাদটো অনন্তকাল আগৰে পৰাই চলি আছে। আৰু তাৰেই প্ৰথম আৰম্ভ হৈছিল কি, যি দিল্লীত যিটো আপোনাৰ দৰগাহ স্থাপন হৈছিলে, মুইনুদ্দিন সৃষ্টিৰ দৰগাহ, আৰু সেই দৰগাহৰ পৰা আৰম্ভ কৰি আজিলৈকে যিমানবিলাক আপোনালোকৰ তেওঁলোকৰ দৰগাহ আছে, ইমামবাৰাত আছে, এইবিলাক তেওঁলোকে কিয় বনাইছে? এইটোতো কোৰাণততো তেওঁলোকে জায়েজ নহয় কেতিয়াও। কিয় বনাইছে চাওক, আপুনি মুইনুদ্দিন সৃষ্টিৰ দৰগাহটো আপোনালোকে চাবলৈ গ'লে আপোনালোকক মই কৈছোঁ যে সেইটো মন্দিৰৰ আকাৰত বনাইছে। কিয় বনাইছে মন্দিৰৰ আকাৰত? এইকাৰণে কৈছোঁ, সাই বাবাই যি সময়ত জন্মগ্ৰহণ কৰিছিল আৰু যি সময়ত মৃত্যুবৰণ কৰিলে, সেই জীয়াই থকা 83 বছৰ কালত তেওঁ দেশৰ কাৰণে কি এনেকুৱা এটা কাম কৰিলে, হিন্দুৰ কাৰণে কি এনেকুৱা এটা ভাল কাম কৰিলে যিটো কাৰণে তেওঁক সেৱা কৰিব লাগে, তেওঁলোকৰ মন্দিৰ বনাব লাগে? এইকাৰণে জিহাদী হৈছে, তাত থকা 5000 বছৰ পুৰণা যিটো আমাৰ কৃষ্ণ মন্দিৰ আছে, সেই মন্দিৰটো ধ্বংস কৰি তেওঁ কবৰস্থান কৰিলে। আৰু তাত এখন বৃহৎ হিন্দু গাঁও আছিল, এই হিন্দু গাঁও মানুহখিনিক প্ৰলোভিত কৰি গোটেইখিনিক মুছলমান কৰি ধৰ্মান্তৰ কৰিলে সাই বাবাই। গতিকে তেওঁ কেনেকৈ আমাৰ কাৰণে পূজিত হ'ব পাৰে? তেওঁতো জিহাদী হয়, আৰু জিহাদী হোৱাৰ আৰু বহুত প্ৰমাণ মই সেই কিতাপখনত দিছোঁ। সেই কিতাপখন আপোনালোকে পঢ়ক ভালকৈ, সেইখন মই 14 বছৰ গৱেষণা কৰি সেই কিতাপখন দিছোঁ। গোটেই ভাৰতবৰ্ষত 60,000 কপি বিক্ৰী হৈছে, হিন্দী, ইংৰাজী, অসমীয়া আৰু বঙালী। অলবত ভাবোঁ হওক বিতৰ্ক, কিন্তু আজিলৈকে বিতৰ্ক কৰিবলৈ কোনো বুদ্ধিজীৱী আগবাঢ়ি আহিব পৰা নাই। এই কিতাপখন বহুতে পঢ়িছে, কিতাপখনত যিখিনি কথা লিখা আছে অথেণ্টিক কথা লিখা আছে, গতিকে তাৰ ওপৰত বিতৰ্ক কৰিবলৈ কাৰো সাহসেই নাই। তেতিয়াহ'লে আপুনি কৈছে যে কোনো বুদ্ধিজীৱী আগবাঢ়ি অহা নাই, মানে বিতৰ্ক হোৱাটো বিচাৰিছে? বিচাৰিছোঁ, তেতিয়াহে তেওঁ সহজ সাধাৰণ মানুহখিনি বুজি পাব। যুক্তি দৰ্শাওক, কওক, সেইটোৱেইতো মূল কথা। নাই, একেবাৰে নহয়। তেওঁ মুছলমান এটা লুটেৰা আফগানিস্তানৰ পৰা এজন ইংৰাজ বিষয়ে তেওঁক আমদানি কৰি লৈ আহিছিল। আটাইতকৈ ডাঙৰ ঘৃণনীয় বিষয়টো সেইজন মানুহৰ দ্বাৰাই ভাৰতবৰ্ষৰ এগৰাকী বীৰাংগনাক মৃত্যুদণ্ড দিছিল তেওঁ, আৰু সেইটো মুইনুদ্দিন সৃষ্টি 710 খ্ৰীষ্টাব্দৰ পৰাই আৰম্ভ হৈছে ভাৰতবৰ্ষত জিহাদী চাই কি জিহাদী কাৰ্যকাল, আৰু এতিয়াও চলি আছে। প্ৰথম জিহাদী কোন? মুইনুদ্দিন সৃষ্টি, ইয়েছ। সাই বাবা তেওঁ লগে লগে আহিছিল। সাই বাবাৰ লগতে আৰু বহুত মই জিহাদী কথা তাত উল্লেখ কৰিছোঁ এই কিতাপখনত। ভাৰতবৰ্ষ তেতিয়ালৈকে নট লেছ দেন 100,000 এই এনেকুৱা দৰগাহ আছে আৰু ইমামবাৰাত আছে, যিবিলাক কোৰাণত বৈধ নহয়, আৰু যাৰ কাৰণে 2014 চনত আৰবত থকা হজৰত মহম্মদৰ যিটো
তেওঁলোক অৱস্থান আছে সেইটো ভাঙি পেলোৱা হৈছিল, তাত যাতে কোনো চিজদত কৰিব নোৱাৰে। যায় দোজ হু হেভ নাথিং দি ৰিলেশ্যন অফ দি হিন্দুইজম দে শুড হেভ টু গো। মই তেওঁলোকক ব্যক্তিগতভাৱে এইকাৰণেই পৰামৰ্শ নিদিওঁ কাৰণ এইখন এখন গণতান্ত্ৰিক দেশ, প্ৰত্যেকেই নিজৰ নিজৰ ইচ্ছামতে যিকোনো কাম কৰিব পাৰে। কিন্তু সামূহিকভাৱে মই এজন ধৰ্মগুৰু হিচাপে, মই হিন্দু ধৰ্মগুৰু ৰক্ষক হিচাপে এই কিতাপখনত মই এই কথাটোকে বুজাই দিছোঁ যে যা যস্য নাস্তি স্ব জ্ঞানম তস্য কিম কৰোতি শাস্ত্ৰ জ্ঞান, যাৰ হিন্দুত্ব নাই, যি হিন্দু নহয়, যাৰ মাক বাপেকৰ ডি এন এ নাই, সেই মানুহবিলাকেই এই কি কয় সাই বাবা মন্দিৰলৈ যায়। কাৰণ তাত সাই বাবা মন্দিৰলৈ যোৱাত আটাইতকৈ আচৰিত কথাটো কওঁ, শুনক, আপোনালোকে শুনিলে আচৰিত হ'ব। তেওঁলোকে যাত তাত যিটো প্ৰসাদ দিয়ে, শুকুৰবাৰে প্ৰসাদ দিয়ে, সেই প্ৰসাদটো কি দিয়ে আপোনালোকে এদিন নিজে সুধি আহিব। কিন্তু মুখ্যমন্ত্ৰীও যায়, খুব বেছি মুখ্যমন্ত্ৰী নালাগে, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিও গৈছে। যদি ৰাজনীতিৰ মানুহ যোৱাটো স্বাভাৱিক, স্বাভাৱিক যাব, মুখ্যমন্ত্ৰী নিজে সাই বাবা মন্দিৰত দাদা মুখ্যমন্ত্ৰীটো কথাটো সৰু কথা, ৰাষ্ট্ৰপতিও গৈছে। যদি হিন্দুৰ ডি এন এ তেওঁৰ গাত থাকিলহেঁতেন তেওঁ কেতিয়াও নাযায়। আৰে আপুনি আছে বুলি মোক প্ৰমাণ কৰক। নাই নাই, মই নাই বুলি কোৱা নাই, আছে বুলি প্ৰমাণ কৰক। নাই বুলি আপুনি প্ৰমাণ কৰিলে, মইতো কৰিছোঁৱেই, তাই সেই কিতাপখনতে প্ৰমাণ কৰিছে। মই এইটো কেতিয়াও নকওঁ, ব্যক্তি স্বাধীনতা কাৰ ওপৰত হস্তক্ষেপ নকৰোঁ। মই কৈছোঁ যাৰ ব্লাডত হিন্দুত্ব নাই, সেই সাই বাবাৰ ওচৰলৈ যায়, সেই কথাটো মই কোৱা নাই। ব্যক্তিগতভাৱে কাৰোবাৰ নাম লোৱা নাই নহয়, নাই লোৱা কিতাপখনত। মোৰ নাম শ্ৰী যুগলচন্দ্ৰ দেৱ গোস্বামী, মই জখলাবন্ধা সত্ৰৰ বৰ্তমান সত্ৰাধিকাৰ, আৰু সেই জখলাবন্ধা সত্ৰৰ এটা দীঘলীয়া ইতিহাস আছে। আৰু আপোনালোকক কওঁ অতি গৌৰৱৰে যে আজিলৈকে আমি কোনো ধৰণৰ চৰকাৰী অনুদান লোৱা নাই আমাৰ সত্ৰত, আৰু কেতিয়াও নাই লোৱা, আমাৰ লোৱাৰ কোনো নিয়মেই নাই। আৰু আটাইতকৈ ডাঙৰ কথাটো কওঁ যে বেছি কাম কৰি আছোঁ আমি, আপোনালোকক কওঁ শুনক, বাংলাদেশ আৰু আপোনাৰ বৰাক ভেলীত অনলি আমাৰ এখনেই সত্ৰ আছে, এইখন জখলাবন্ধা সত্ৰ 1861 চনত স্থাপন কৰা। আজিজনে স্থাপন কৰিছিল তেওঁৰ নাম কৃষ্ণানন্দদেৱ, আৰু সেই কৃষ্ণানন্দদেৱ কেনেকুৱা এজন ব্যক্তি আছিল জানেনে, যিজনে এজন ডিচিক ব্ৰিটিছৰ ডিচিক গুলিয়াই মাৰিছিল, আৰু তেওঁৱেই এই সুভাষ ইনফোৰ্চৰ এজন কমাণ্ডেণ্ট আছিলে। আজি ইয়ালৈ কিয় আহিছে? আজি এইকাৰণে আহিছিলোঁ, আমাক ইয়ালৈ মাতি নিমন্ত্ৰণ কৰিছে যে এখন হিন্দু সমাৱেশ হ'ব, তাত দুআষাৰ কথা ক'ব লাগিব, আৰু সেইকাৰণে আহিছোঁ।